নমস্কাৰ বন্ধুসকল, মই আজি বনাব লৈছোঁ ভেকুৰী। এয়া মই ভেকুৰী গছৰ পৰা ছিগি আনিছোঁ আৰু খাব খুবেই ভাল লাগে, গতিকে মই আজি ভাজি বনাম। আপোনালোকে ভিডিঅ'টো চাই যাব আৰু ভেকুৰীকেইটা এনেকৈ ছিগি ল'ম, গোটেইখিনি এনেকৈ ছিগি আৰু অকণমান মই কাটি দিম এনেকৈ, তেতিয়া তেল আৰু নিমখ সোমাব আৰু খায়ো ভাল লাগিব। আপোনালোকে যদি বনাই পোৱা নাই তেতিয়াহ'লে ভিডিঅ'টো সম্পূৰ্ণ চাই যাব আৰু খুবেই ভাল লাগে খাবৰ কাৰণে, গতিকে মই ৰেডি কৰি লওঁ। আহকচোন, অলপ এইবিলাক গুচাই ল'ব লাগিব, এনেকৈ গুচাই ল'ব লাগিব। এয়া মই ভেকুৰী গুটি গোটেইকেইটা মই ধুই কৰি কাটি লৈ ল'লোঁ আৰু ইয়াৰ লগত মই লৈছোঁ কেইডোখৰমান সৰু চয়াবিন, তিয়াই থৈ ৰখাইছিলোঁ সেয়া লৈছোঁ, আৰু মই আলু এটা লৈছোঁ। গোটেইখিনি পৰিমাণটো মই মিলাই লৈছোঁ, তেতিয়াহে ভাল লাগিব। আৰু লৈছোঁ মই ডাঙৰ চাইজৰ পিঁয়াজ এটা সৰু সৰুকৈ কাটি আৰু জলকীয়া দুটা। আহকচোন মই বনাওঁ ভাজিখন। আৰু মই এতিয়া গেছত কেৰাহী এটা উঠাইছোঁ, কেৰাহীটো মই গৰম হ'বৰ কাৰণে ৰখাইছোঁ। কেৰাহী গৰম হৈছে, মই এতিয়া তেল দি দিম। তেল অকণমান খৰখৰ দিছোঁ আৰু তেল গৰম হোৱাৰ লগতে মই কাটি লোৱা পিঁয়াজ আৰু জলকীয়াখিনি দি দিলোঁ। আৰু পিঁয়াজ ভাজি হৈ গ'ল। আৰু এই ভেকুৰীৰ গুটিটো তিতা নহয়, এইটো তিতা, এইটো বেঙেনাৰ নিচিনা খাব লাগে। খুব বেঙেনাতকৈ এটা বেলেগ সোৱাদ এটা লাগে, খাই খুব ধুনীয়া লাগে আৰু একেবাৰে তিতা নহয় এইটো। আপোনালোকে যদি খোৱা নাই এবাৰ খাই চাব। আৰু মই গোটেইখিনি দি দিলোঁ একেলগতে। আৰু মই অকণমান সময় ঢাকি দিম। এতিয়া মই 2 মিনিটমান হৈ গ'ল আৰু হালধি আৰু মই নিমখ দি দিম। এতিয়া মই নিমখ দি দিছোঁ আৰু লগতে দিছোঁ হালধি। আৰু এই ভেকুৰীটো খাই খুবেই ভাল লাগে, আপোনালোকে যদি এবাৰ খাই পোৱা নাই তেতিয়াহ'লে নিশ্চয় ট্ৰাই কৰিব। আৰু সহজে বজাৰত পোৱা যায়, খাব খুবেই ভাল আৰু অকণো তিতা নালাগে এইটো। আৰু এনেকুৱা ছিজনত বজাৰতো বেছিকৈ পোৱা যায়, গোটেই বছৰতে থাকে কিন্তু ছিজন লৈ পেলাই অলপ বেছি কম হয়, গতিকে আপোনালোকে যদি খাব বিচাৰে তেতিয়াহ'লে বজাৰলৈ গ'লেই হ'ল আৰু সহজে পোৱা যায়, খাবও খুব ধুনীয়া। মই আকৌ অকণমান সময় ঢাকি দিম। বন্ধুসকল, মই ফেচবুকত পেজ এটা বনাইছোঁ আৰু আপোনালোকে চাব বুলি আশা ৰাখিছোঁ। এয়া মোৰ ভেকুৰী গুটি ভাজি হৈ গ'ল আৰু এতিয়া মই পৰিৱেশন কৰিম।